আজি এই অনুষ্ঠানত আমাৰ মাজত উপস্থিত আছে এগৰাকী বিশেষ ব্যক্তি তেখেত আন কোনো নহয় হাইলাকান্দি সমষ্টিৰ প্ৰাক্তন বিধায়ক আনোৱাৰ হুছেইন লস্কৰ ডাঙৰীয়া নমস্কাৰ লস্কৰ ডাঙৰীয়া আপোনাক এই অনুষ্ঠানৰ আদৰণি জনাইছোঁ এই অনুষ্ঠানত আমি যিগৰাকী অতিথিক আদৰণি জনাই আনো তেখেতৰ লগত আমি বহু কথাই পাতোঁ তেখেতৰ সামাজিক জীৱনৰ ওপৰত তেখেতৰ ৰাজনৈতিক জীৱনৰ ওপৰত যিহেতু আনৰ হুছেইন লস্কাৰ ডাঙৰে এগৰাকী সমাজৰ বিশেষ ব্যক্তি বা অসমৰ ৰাজনীতিৰ বাবে এগৰাকী বিশেষ প্ৰভাৱ থকা ব্যক্তি বিশেষকৈ বৰাক উপত্যকাত আমি তেখেতৰ লগতো তেখেতৰ ৰাজহুৱা জীৱনৰ ওপৰত বা তেখেতৰ ৰাজনৈতিক জীৱনৰ ওপৰত বহুতখিনি কথা পাতিব খুজিছোঁ প্ৰথমতে আপোনাক আমি সুধিব খুজিছোঁ যে আপুনি এ আই ডি এফৰ এগৰাকী বিধায়ক আছিল যোৱা এক মাৰ্চত আপুনি কংগ্ৰেছ দলত যোগদান কৰিলে কিয় যোগদান কৰিলে এই বিষয়ে আমি পিছত আহিম তাৰ আগতে আমি আপোনাৰ বিষয়ে অলপ কথা জানিব খুজিছোঁ বা দৰ্শকক জনাব খুজিছোঁ আচলতে আপুনি এই ৰাজনীতি পথাৰখনত কেনেকৈ খোজ দিছিল কি প্ৰক্ৰিয়াৰ মাজতে বা কেনেদৰে আহি আপুনি ৰাজনীতিত সোমাল এই বিষয়খিনি আমাৰ দৰ্শকক চমুকৈ ক'ব নোৱাৰি আমি যেতিয়া প্ৰথম ৰাজনীতি জীৱনত সোমাব ধৰিছিলোঁ তেতিয়া মই দেখা পাইছোঁ মোৰ হাইলাকান্দি বহুত পিছপৰা এটা ডিষ্ট্ৰিক্ট আছিলে তেতিয়া হাইলাকান্দি বহুত মন্ত্ৰী এম এল এ বিধায়ক হৈ গৈছে কিন্তু হাইলাকান্দি ৰাস্তা ঘাটবিলাক একদম অৱস্থা বেয়া আছিলে তেতিয়াৰ দিনত মোৰ মনে মনে এটা বস্তু আহিছিলে কেতিয়াও ভগৱানে আল্লাই যদি আমাক কিবা বনায় সেইবোৰ কাম কৰিব পৰা যায় নে নাই সেইটো চিন্তাধাৰা কৰিম তে সেইটোৰ ওপৰত হেৰি কৰি মই লাহে লাহে পলিটিক্সৰ ওপৰত ইণ্টাৰেষ্ট কৰি তেতিয়া মই আপোনাক বিশেষ এটা কথা কৈ দিওঁ মই যেতিয়া একদম হেৰি আছিলোঁ প্ৰথম সৰু এটা চাকৰি কৰিছোঁ চাকৰিৰ পৰা সেইটো ৰাস্তাৰ পৰা ওলাই মোক যিকোনো এজন প্ৰভাৱশালী মন্ত্ৰী আছিলে আগৰ আগৰ দিনত কংগ্ৰেছৰ চাকৰিটো কি চাকৰি কৰি আছিল মই ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্ট সৰু এটা চাকৰি কৰিছিলোঁ সেইটোৰ পৰা প্ৰম'চন পাই পাই ছাব ইঞ্জিনিয়াৰ হৈছিলোঁ তাৰপিছত মই প্ৰভাৱশালী মন্ত্ৰী এজনে মোক বেলে অলপ বেলেগ ৰাস্তাত নিব বিচাৰিছিলে মই সেইটো ৰাস্তাত নগৈ পেলাই নোযোৱাৰ কাৰণে মোক ট্ৰেন্সফাৰ কৰিলে মই দেখিলোঁ পলিটিক্সৰ লগত মই নোৱাৰিম মই নিজে পলিটিক্স কৰিব লাগিব তেতিয়া মই দেখিলোঁ চাকৰিটো ৰিজাইন দিলোঁ তেতিয়া চিন্তাধাৰা সোমালে পলিটিক্সত সোমাওগৈ সেই মন্ত্ৰীগৰাকী কোন এতিয়া বিশেষ প্ৰভাৱশালী এজন মন্ত্ৰী আছিলে বৰাকবেলিৰ সেইটো আপোনালোকে গম জানে মই সেইজন মানুহৰ মই নাম নবৰ্ণল তেখেত বৰাক উপত্যকাৰ বা বিশেষকৈ হাইলাকান্দি যদি আমি প্ৰভাৱশালী ব্যক্তি বুলি কওঁ সেই সময়ত আছিল আব্দুল মহিব মজুমদাৰ আৰু আপুনি যিটো সমষ্টিত বিজয়ী হৈ আহিছিল তেখেতো তাৰ এই বিধেয়ক আছিল তেখেতে কেনেকুৱা ধৰণৰ কাম কৰিছিল কি ক'ব মইতো যিমান এম এল এ হৈছিলে হাইলাকান্দিপৰা চব এম এল এৰ কাম কাজৰ ওপৰত অসন্তুষ্টি হৈ পেলাই মই গৈ এইটো লাইনতো গৈছোঁ যেতিয়া মই ৰাস্তা ঘাট দেখোঁ কিছুমান ৰাস্তা ঘাটৰ কাম কাজ দেখিলোঁ ৰাস্তাই বনাবই নোৱাৰিলে কোনো এজনৰ এটা ৰাস্তা ভালকৈ বনাব নোৱাৰিলে দেখিলোঁ যেতিয়া মই গুৰা মই সৰু থাকোঁতে দুনিয়াৰ ইফাল সিফাল কৰি ঘূৰিছোঁ আৰু ঘূৰি পেলাই দেখিছোঁ মানে কিয় ৰাইজৰ কামবিলাক নকৰে কিয় কাৰণে এম এল এ হয় মই সেইটো চিন্তাধাৰাৰে দুই এজন মানুহৰ লগত আলোচনা কৰিলোঁ অলপ আলোচনা কৰাৰ পিছত তেওঁলোকে ক'লে প্ৰভাৱশালী মন্ত্ৰীজনে ক'লে তুমি এবাৰ ট্ৰাই কৰি চাই লোৱা তুমি কৰিব পৰা নেকি কোনটো ৰাজনৈতিক দলত সোমালে মই তেতিয়া এই কংগ্ৰেছত লাইনতে আছিলোঁ কংগ্ৰেছৰ প্ৰভাৱশালী এজন কংগ্ৰেছৰ কিছুমান আৰু দুই চাৰিজন এম এল এ নতুনকৈ হৈছিলে মই দেখিছোঁ এই শিলচৰৰ দুই এজন বিধায়ক আছিলে তেওঁলোকৰ লগত চিনাকি কৰি তেওঁলোকে মই ডিপাৰ্টমেণ্টত কাম কৰোঁ কাৰণে ভাল হেৰি কৰিব পাৰিম বুলি তেওঁলোকে আমাক মাতি লৈ যায় তেওঁলোকৰ সৰু সুৰা কিছুমান কাম কৰিব দিয়ে মোক আপুনি এইটো পাৰিলে কৰি দিব নেকি বোলে ঠিক আছে মই কৰি দিম মানে আপুনি প্ৰথমতে কংগ্ৰেছত আছিলে কংগ্ৰেছৰ আপোনাৰ নামটো ডাইৰেক্ট শিলচৰৰ প্ৰথম যেতিয়া সোণাই বিধানসভা সমষ্টিৰ কুতু আহে এম এল এ হৈছে তেওঁ মোক মাতি লৈ গ'ল মাতি নি ক'লে ভাইটি তুমিতো দেখিছোঁ বহুত কাম কৰা তাৰপিছত অজিত সিং ডাঙৰীয়া তেওঁলোকে মোক মাতি লৈ গ'ল তেওঁলোকৰ তাত তাৰপিছত গ'লোঁ তাৰপিছত আৰু এজন ডাঙৰ প্ৰভাৱশালী নেতা বৰাক আছিলে তেওঁ মাতি নি ক'লে তই শিলচৰৰ কাম কৰ হাইলাকান্দি ল'ৰা হাইলাকান্দিত কাম কৰিব লাগে মই ক'লোঁ হাইলাকান্দিত কাম কৰিবলৈ পৰিৱেশ পাব লাগিব সুবিধা পাব লাগিব সুবিধা নাপাওঁ কিছুমান নেতাবিলাকৰ বিহেভবিলাক ভাল নহয় সেইকাৰণে মই বাধ্য হৈ পেলাই কৈছোঁ হাইলাকান্দি মই সেইবোৰ কামত নাযাওঁ সেইকাৰণে নগ'লোঁ পিছত গ'লে নিজেও হৈ যোৱা যদি ইমানে হেৰি থাকে মই ক'লোঁ যদি ভগৱানৰ ইচ্ছা থাকে তে কেতিয়াবা হৈ যাব পাৰোঁ তাৰপিছত লাহে লাহে মই চিন্তাধাৰা সোমাইছে তাৰপিছত ক'লোঁ তাৰপিছত গৈ মই দুহেজাৰ বাৰ চনত মই হজত গৈ মই প্ৰত্যেক বছৰ হজযাত্ৰীক হেৰি কৰোঁ কাৰণ এই হজৰ চিন্তাধাৰাটো সোমালে মইতো প্ৰত্যেক বছৰ দুই চাৰিজন সজত মানুহ পঠাওঁ সেই চিন্তাধাৰাৰ ওপৰত মই ক'লোঁ যদি আল্লাহ ভগৱানটো চব একে মই আল্লাৰ ঘৰত গৈ খুজিম যদি আল্লাই যদি ৰাইজৰ এইবিলাক কাম কৰাব বিচাৰে তেতিয়াহ'লে এম এল এ বনাব আমি যদি এম এল এ বনো তে এই কামখিনি যদি কৰিব হয় যদি আল্লাই বনাব লাগে নহ'লে মোৰ মা দেউতাক গালি খুৱাবৰ কাৰণে এম এল এ বনি লাভ নাই কিন্তু ইউ ডি এফত আপুনি কেতিয়া যোগদান কৰিলে কংগ্ৰেছত আছিলে তাৰপিছত ইউ ডি এফ কেনেকৈ ধৰণে ইউ ডি এফ অ' লৈ আহিলে আপুনি তেতিয়া মোৰ এজন ধৰ্মগুৰু এজন আছিলে জীয়াউদিন হজুৰ তেওঁ মক্কাত গৈছে মোৰ লগত মই লৈ গৈছিলোঁ তেওঁৰ লগত গৈ মক্কাত গৈ পালোঁ বদৰুদ্দিন আজমল চাহাবক তেতিয়াৰ দিনা মক্কাত বদৰুদ্দিন আজমল চাহক লগ পোৱাৰ পিছত সেই ধৰ্মগুৰুজনে ক'লে এই ল'ৰাটোক চাই ৰাখিবা তুমি কামলা তেতিয়া এই তেওঁৰ লগত চিনাকি হ'ল তাৰপিছৰ পৰা আহিলোঁ হোজ কৰি আহি গ'লোঁ দুহেজাৰ বাৰত অহাৰ পিছত মই লাহে লাহে ৰাইজৰ লগত কথা পাতিলোঁ কি কৰিম এইটো পার্টিত গলে ভাল হব না নাই তে কলে ঠিক আছে এইটো পার্টিত হলে তুমি লো রাইজর কাম করিব পারা হলে ইচ্ছা থাকিলে তুমি করিব পারিবা ম ঠিক আছে ম যাও আর এই তেতিয়া গলো তার পিছত কাম কাজ এই ফলে গলো এইটো পার্টিত এইটো পার্টি এইটো লোক ধরিব লোক ধরি তে লোক মাঝে মাঝে লোক ধরি থাকো তে কোরতে কোরতে লাস্ট মোর পুরা ইন্টারেস্ট হুমাই গল তেতিয়া ম দেখিলো এই বাবাশালী মন্ত্রীজনে মোক প্রেসার গেট করব তাৰপিছত মইফালে মন্ত্ৰী মানে কংগ্ৰেছৰ কংগ্ৰেছৰ আছিলে তাৰপিছত মই তেওঁৰ কিছুমান ক্ষেত্ৰত তেওঁক মাতি লৈ যায় তেওঁৰ ঘৰত মই তেওঁৰ ঘৰতে আছোঁ তাৰপিছত তেওঁৰ ল'ৰাজনৰ বিধায়ক আছিলে তেওঁৰ ল'ৰাই কৰাপশ্যন কৰিবৰ কাৰণে মোক প্ৰেছাৰ ক্ৰিয়েট কৰিব ধৰিলে ছিগনেচাৰ মাৰিব মই জুনিয়ৰ ইঞ্জিনিয়াৰ হিচাপত চিগনেচাৰ মাৰি দুই নম্বৰী হেৰিৰ ওপৰত বিলৰ ওপৰত মই কৈছোঁ মই সেইটো কাম কেতিয়াও নকৰোঁ সেইটোৰ পৰা মই দূৰত থাকিম লাগিলে মই চাকৰি যাক মই কিবাকে খাম আৰু ভগৱানে খুৱাব আৰু যদি বৰাকৰ আমি এনেকৈ চাব যাওঁ যে প্ৰভাৱশালী নেতা বা প্ৰভাৱশালী মন্ত্ৰী বা তেওঁৰ পুত্ৰ বিধায়ক আছিল বুলি আপুনি গৈছে তাত মই জনাতো গৌতম ৰায় আপুনি যিটো বুজি পায় সেইটো আপুনি মই নাম নলওক আৰু গৌতম ৰায় কি কৰিছিল বৰাক উন্নয়নৰ ক্ষেত্ৰত গৌতম ৰায় কি কৰা আপুনি দেখা পাইছিল তেওঁৰ কিছুমান বস্তু ভাল আছিলে কিছুমান বস্তু বেয়াও আছিলে তেওঁ চকুৰে কাণতে শুনি কাম কৰি লৈছিলে সেইটোৱে তেওঁৰ ভুল ধাৰণা আছিল কাৰণ বেলেগৰ কথা শুনি বেলেগৰ কথা শুনিয়ে কামখিনি উল্টা চিটা যি মন যায় সেই কৰি দিয়ে সেইটোৱে দিগদাৰ হৈছিলে আমি যেতিয়া ভালকৈ বুজাই বুজাইছোঁ তেতিয়া ভাল কাম কৰিছে যেতিয়া আঁতৰি গ'লোঁ তাৰপিছৰ পৰা তেওঁ একদম ডাইভাৰ্ট হৈ গুচি গ'ল তাৰমানে আপুনি কংগ্ৰেছ দলৰ বা নেতৃত্বৰ কাৰণে দল সলাব লগা হ'ল নে গৌতম দৰকাৰে সলাব লগা হ'ল কংগ্ৰেছ নেতৃত্বৰ কাৰণে নহয় মই যিটো ক'লোঁ যে যাৰ লগত আছিলোঁ তেওঁৰ চাল চলনবিলাক ফুৰ্চোৱা নাই মোক তেওঁ যিটো লাইনত চলিব বিচাৰে মই সেইটো লাইনত যাব মই মন নাছিলে সেইকাৰণে সেইটো সেইটোৰ ওপৰত বেছ কৰি মই সেইবোৰ ক্ষেত্ৰত মই যোৱা নাই তাৰমানে তেখেতে যিবিলাক কাম কৰিছিল সেইবিলাক আপোনাৰ সামাজিক সমাজৰ হিতৰ কাৰণে নাছিল আৰু যিটো আমি এটা কথা ক'লোঁ যে আজমলক আপুনি প্ৰথমবাৰ লগ পাইছিল এইমাত্ৰ আপুনি যিহেতু ক'লে যে আপুনি সজোত লগ পাইছিল আজমলক যোগদান প্ৰক্ৰিয়াটো কেনেকৈ আহিল বা আজমলে আপোনাক কিবা মন্ত্ৰী বা বিধায়কৰ টিকট দিয়াৰ নিৰ্বাচনত টিকট দিয়াৰ কিবা চৰ্ত দিছিল নে কেনেকুৱা চৰ্তত আপুনি ইউ ডি এফত আহিল বোলা সেইবিলাক চৰ্ত একো চৰ্ত নাছিলে মই ইলেকশ্যন খেলিম বুলি কৈছোঁ তেতিয়া মোৰ আৰু কিছুমান বস্তু আছে মই পিছত আপোনাক ডিটেইলছ বুজাই ক'ব লাগিব আজিৰ দিনত মই সেইটো তথ্যকেইটা মোৰ হাতত আহিব লাগিব তেতিয়া মই ক'ব পাৰিম আপুনি কিমানটা টাম আছিল বিধায়ক হিচাপত মই যে দুহেজাৰ ষোল্লত ফাৰ্ষ্ট থিয় হৈ হাইলাকান্দিত ফাৰ্ষ্ট টাইম ষোল্লতে বিধায়ক হৈছিল যদি আমাৰ আমি আপোনাক এই মুহূৰ্তত সোধোঁ যে আপুনি যেতিয়া বিধেয়ক আছিলে এই বিধেয়কৰ সময়খিনিত আপুনি হাইলাকান্দি আপুনি আগতেই কৈছিল যে সকলোৱে মন্ত্ৰী বিধায়ক হয় নেতা হয় কিন্তু সমষ্টি কোনো ধৰণৰ উন্নয়ন নকৰে মোৰ সমষ্টি যিটো আছিল সেইটোত উন্নয়ন হোৱা নাছিলে এই ৰাস্তা ঘাটবিলাক একো উন্নয়ন হোৱা নাই আপুনি বিধায়ক হোৱাৰ পিছত কি হ'ল তাত তো মই যিকেইটা ৰাস্তাৰ কাৰণে হৈছিলোঁ এইকেইটা মই বনাইছোঁ মোৰ বিৰিয়ডতো বনাইছোঁ এতিয়া ফুলজুৰি চাৰি আছে যিবিলাক এম এল এ আছে নামৰ এম এল এ এইবিলাক মুখত বৰা সময় বহি আছে যিবিলাক যিবিলাক আছে এইবিলাক এইবিলাক চব পইচা দিয়া এম এল এতিয়া পাৰ্চেণ্টেজ কোৱা এম এল এ চব চিধা কথাটো আপোনাক কৈ দিলোঁ কংগ্ৰেছ নে ইউ ডি এফ যোন পাৰ্টীৰ এম এল এ আছে এতিয়া বিৰোধী এম এল এ যিবিলাক আছে আমি যেতিয়া বিৰোধী আছিলোঁ আপুনি দেখা পাইছিলেতো আপুনিয়ে মোক চিঞৰি চিঞৰি কৈছিলে আপোনাৰ আপুনি নিজে কওকচোন আপুনি মোক তেতিয়া কৈছিলে নে নাই যে আপুনি ইমান অলপ ইমান হেৰি হেৰি নকৰিব মই যিমানখিনি পাৰিছোঁ মই মোৰ নিজৰ ওপৰত হেৰি ৰিস্ক লৈয়ো কথা পাতি কৈছোঁ গভমেণ্টৰ এগেঞ্চত কিন্তু আজিৰ দিনত মই দেখা পাইছোঁ কোনো এজন বিধায়কে সৌৰভ হৈ নামাতে বিধানসভাত হওক বাহিৰত হওক কোনোৱে হেৰি নামাতে যোনে যি কৰি আছে কৰিব দিছে আৰু লগত সিহঁতৰ ইণ্টাৰেষ্ট দেখা গৈছে যে বৰাকৰ বিশেষকৈ হাইলাকান্দি উন্নয়নৰ বহুতখিনি পিছপৰা আছিল বা আছে আজিৰ দিনত আজিৰ দিনতো আছে এতিয়া ধৰক মানুহে সমষ্টি মানুহে আপোনাক চাই আছে আমি যদি আপোনাক এই মঞ্চৰ পৰা সোধো যে আপুনি বিধায়কসভাৰ সময়খিনিত যিমানখিনি কাম হোৱা নাই বুলি আপুনি আগতে কৈছিল যে বিধেয়সৰ অৱস্থাত আপুনি কি কি কাম কৰিলে যদি আমি আপোনাক ক'ব দিওঁ মই আপোনাক কাখিচৰা ৰাস্তা এটা বোলে কয় সেই ৰাস্তাটো মই আগত কয় মানুহে বাগানৰ ৰাস্তা মানুহ যাবই নোৱাৰে খোজকাঢ়ি যাব নোৱাৰে সেই ৰাস্তাটো বনাইছোঁ আপুনি গ'লে আকৌ তাত ডাঙৰ এটা ব্ৰিজো বনাইছোঁ তাৰপিছত আৰু এটা আছে চৰকুমাজিৰ ব্ৰীজ বুলি কয় গুদামঘাট ব্ৰীজ এটা হৈছে তাতে মই কোনো কমিশ্যন এতিয়া যিটো কমিশ্যন চিষ্টেম চলি আছে এতিয়া ট'টেল কমিশ্যন ৰাজ এম এল এ বিলাকৰ চলি আছে অকল কমিশ্যন অকল কমিশ্যনৰ ওপৰতে আপুনি খবৰ লৈ চাওক মই কোৱা নাই আপুনি বাস্তৱত প্ৰেক্টিকেল গৈ চালে গম পাব তাতে কেনেকুৱা কমিশ্যন ৰাজ চলি আছে এটা কাম যাব দহটামান ঠিকাদাৰৰ পৰা পইচা লোৱা হয় সেই কমিশ্যন ৰাজ চলি মোৰ দিনত এটা প্ৰুফ দিব পাৰিব নেকি আপুনি মই কোনো মানুহে ক'ব নোৱাৰে কোনো চাৰিহানা কমিশ্যন দিছে বুলি মই কোনো মানুহৰ পৰা কোনো ঠিকাদাৰক মাতি অনাও নাই এতিয়া ঠিকাদাৰবিলাকক মাতি আনি ঘৰত আনি টৰ্চাৰ কৰি আছে যিটো খবৰ পাওঁ মানুহৰ ৰাইজৰ মুখত কথা পাতি শুনাম মোৰ বাস্তৱত শুনি আছোঁ যিটো সমষ্টিত গ'লে এইবিলাকে কথা শুনিব পৰা যায় এতিয়া আমাৰ বিধায়কবিলাকে একো কৰা নাই এইটো কৰিছে এইটো কৰিছে সেইবিলাক ঠিকাদাৰক মাতি আনি এইটো কামৰ ইমান পাৰ্চেণ্টেজ বিচাৰি আছে জল জীৱন মিছন পি ডাব্লিউ ডিত এইবিলাক যাক ছয় পাৰ্চেণ্ট আঠ পাৰ্চেণ্ট দহ পাৰ্চেণ্ট কাম মিছন পি ডাব্লিউ ডিত দহ পাৰ্চেণ্ট বাৰ পাৰ্চেণ্ট পোন্ধৰ পাৰ্চেণ্ট লৈ আছে এম এল এ বিলাকে এম এল এ বিলাকে যিকোনো দলৰ চব দলৰ পোৱা নাই মই এই অকল হাইলাকান্দি সমষ্টিৰ কথাই কৈছোঁ হাইলাকান্দি হাইলাকান্দি ডিষ্ট্ৰিক্টটোৰ কথাই কৈছোঁ কিন্তু কৰিমগঞ্জ ডিষ্ট্ৰিক্টত ইমান নাই শিলচৰৰ ইমান শিলচৰ আছে শিলচৰৰ দুই এজন হাইলাকান্দি যিটো পাৰ্টীৰ মানুহ বিৰোধী বিধায়ক আছে সেইবোৰ চব একে এইবিলাকে ক'ত এইবোৰ কি ডেভলপমেণ্ট কৰিব ঠিকাদাৰে কি কাম কৰিব হাণ্ড্ৰেড পাৰ্চেণ্ট কাম কৰিব পাৰে টেন পাৰ্চেণ্ট যদি দিয়ে সি কেনেকুৱা কাম কমপ্লিট কৰিব পাৰে আপুনি কওক আৰু এটা দেখা গৈছে যে বৰক উপত্যকাৰ আচলতে দুটা বস্তু সদায় প্ৰায় চৰ্চাত থাকে যে এটা হৈছে চুপাৰী চিণ্ডিকেট এটা কয়লা চিণ্ডিকেট বহুত অভিযোগো আহে তাত বহুত বিধেয়কো জড়িত থকা বুলি এই যে আপুনি যিহেতু ইতিমধ্যে ক'লে যে চৰকাৰী যিবিলাক কাম বা আঁচনি তাৰ ইতিমধ্যে কমিশ্যনৰ কথাটো ক'লেই আপুনি তাতে বিৰোধীবিলাক কেনেকুৱা এইবিলাক কমিশ্যন খাই মোৰ দিনতে আছিলেতো আপুনি দেখিছে মই এইবিলাক লৈ কিমান হুস্থুৰ কৰিছোঁ আপোনাৰ প্ৰাগ নিজৰ বাঢ়াইছিলে পুলিচৰ লগত প্ৰাগ নিজত আছিলে আপুনি সেইটো দিনটো আপোনাৰ মনত আছে নে নাই আপুনি মোক কৈছিলে এইটো কি কৰিছে আন মনত আছে আপুনি নহয় সেই আমাৰ সেইখিনি কথা আমি আহিম নিশ্চিতভাৱে সেই কথা পিছলৈ আহিম তাৰ আগত মই ৰাজনৈতিক কথাখিনি আপোনাক আকৌ ক'ব খুজিছোঁ যে আপুনি এটা কথা ক'লে যে কংগ্ৰেছৰ একাংশ নেতাৰ বাবে বা উন্নয়ন নকৰাৰ কাৰণে আপুনি ইউ ডি এফত আহিল তাৰপিছত দেখা গৈছে আপুনি মই ইউডিএফৰ পৰা আকৌ আপুনি কংগ্ৰেছলৈ আহিল এইবাৰ আকৌ কি কাৰণটো কি কাৰণটো যিটো দেখিলোঁ মই যিবিলাক কাৰণে আগত ইয়াৰ পৰা গৈছিলোঁ সেইটোতকৈ বেছি এইটোত কেলেংকাৰী কংগ্ৰেছতকৈ বেছি বেছি কেনেকুৱা ধৰণৰ কেলেংকাৰী কেলেংকাৰী এতিয়া চাওক তেওঁলোকে মাত নামাতে ৰাইজৰ কাৰণে একো মাত নামাতে মনে মনে বহি থাকে চব কাৰণটো কাৰণটো কি এইটো বুজিয়ে নাপালোঁ মই যেতিয়া টিকেট নাপালোঁ মনে মনে বহি গ'লোঁ পাৰ্টীয়ে যেতিয়া মোক দুই বছৰৰ ভিতৰত এদিনো মাত নিদিলে মই আৰু সেইটো পাৰ্টি থাকাই নাথাকাই সমান মই নিজে নিজে ফিল কৰিছোঁ মই কিবা মাত মাতিব পাৰ্টিৰ মাতিব লাগে পাৰ্টিতো এদিনো মোক নামাতে মই কিয় নামাতে সেইটো পাৰ্টিৰ কথা নাই বহুতে ক'ব খুজিছে আপোনাৰ টিকটৰ ক্ষেত্ৰতো কেইদিনমান আগতে আপুনি এটা কথা ওলাইছে বা সংবাদ মাধ্যমটো ওলাইছে যে ইউ ডি এফৰ টিকটৰ ক্ষেত্ৰত সাংঘাটিক ধৰণে আপুনি কিছুমান অভিযোগ আনিছিল যে লেনদেন হয় যে আপুনি টিকট যেতিয়া নাপালে তাতো এনেকুৱা ধৰণৰ কিবা আছিল নেকি তো লেনদেন এইটো পূৰা বিজনেছ চলাই আছে নাম নকওঁ পাৰ্টি চুপ্ৰিমই এইটো পূৰা হেৰি চলাই আছে এইটো বিজনেছ নহয় এইটো এতিয়া নিলাম দেখা নিলাম হয় যে অপশ্যন হয় যে এইবিলাক বস্তু সেইটো অপশ্যনৰ এক নায়ত এক নায়ত্বতা পৰিয়ালতান্ত্ৰিক যিটো কয় সেইটো ছেম সেইটো সেইটো পাৰ্টিত হৈ আছে কংগ্ৰেছত অকল পৰিয়ালতান্ত্ৰিক নহয় ইউ ডি এফতো ছেইম চলি আছে তাৰমানে ইউ ডি এফত টিকট নিলাম হয় নিলাম হয় কিমানলৈকে উঠাই লিমান লিমিট আনলিমিট তথাপিতো যদি মেক্সিমাম ধৰোঁ আমি ভয় লাগেৰে ভাই সেইকাৰণেতো মই সেইবোৰত যোৱা নাই সেইটো ৰাস্তাৰ পৰা আঁতৰি আহি গৈছোঁ আপোনাৰ পৰা বিচাৰিছিল নিশ্চয় কিমান ফুলফিল কৰিব পৰা নাই কিমান বিচাৰিছিল আপোনাৰ পৰা মই আজিলৈকে মোৰ তাত তথ্য আছে তথ্য সহকাৰে আৰু এদিন মই টিভিত আহি বহিম বহি পেলাই চব ৰাজহুৱা কয় তথাপিতো ওলাবতে আপুনি কেইদিনমান আগতে আপুনি এমাউণ্ট এটা কৈয়ে দিছিল তাত এমাউণ্ট এটা কৈছিল কিমান এমাউণ্ট পাঁচ কোটি টকা আপোনাৰ ক্ষেত্ৰত ন সকলোৰে ক্ষেত্ৰত সেইটো না না কিছুমানক বেলেগকৈ বেলেগকৈ লৈছে মোৰ ক্ষেত্ৰতো লিলাম ডাঙৰ হৈছে সেইটো লিলামত বহুত ডা ওপৰত উঠাই দিছে তাৰমানে এনেকুৱা নেকি যে যিটো সমষ্টিত আপোনাৰ জিকাৰ সম্ভাৱনা বেছি থাকে সেইটোত লিলামটো ডাঙৰ ওখ হৈ যায় সেই যে চিনেমা দেখাই যে সেই বাস্তৱ চিনেমা চলাই আছে এইটো আৰু বহুতেই এতিয়া ধৰি কংগ্ৰেছে কিছুমান অভিযোগ কৰি আছে যদিও আজমলে বিৰু বিজেপি বিৰোধীতা দেখুৱাই আছে কিন্তু আজমল আচলতে বিজেপিৰ লগত তেওঁলোকে গোপনে মিলি থকা বুলি বাস্তৱাত তেওঁৰ এজন বিধায় বিৰোধী তেওঁৰ বিধায়ক এজনে মইতো বিধায়ক আছিলো নে নাই মইতো মাত মাতি গৈছোঁ কিন্তু আজিলৈকে কোনো বিধায়ক মাত নামাতে গ'লে কাৰণটো কি সেইটো কাৰণটোৱে আপুনি নিজে চিন্তা কৰোঁ আপুনি যিটো কৈ আছে সেইটোৱেতো সঁচাকৈ আজমল পাৰ্টিটো মানে ইউ ডি এফটো বিজেপিৰ লগত মিলি আছে হা বাস্তৱ কটাত আৰু যিটো কথা প্ৰায় আহে যায় যে সকলো দলতে গণতান্ত্ৰিক আছে গণতন্ত্ৰ বোলোতে ইউ ডি এফ পাৰ্টিত একো নাই ওৱান মেন শ্ব' চলে কিবা উদাহৰণ আছে উদাহৰণ আছে পাৰ্টিৰ কথা মতে নচলিলে পাৰ্টীৰ পৰা ওলাবই আপুনিও দেখিছোঁ মোৰ দৰে আৰু এজন বিধায়কে কৈ তেওঁ পাৰ্টীৰ এগেন্শ্যন মাত নামাতিলে মোক মই ক'বলৈ বাধ্য হৈছোঁ কিছুমান ক্ষেত্ৰত মোৰ প্ৰিঞ্চিপলটো মই ষ্ট্ৰেট ফৰৱাৰ্ড মানুহ যি কওঁৰ আগত কওঁ কাকো ভয় নকৰোঁ মই চেম শ্বেৰমানলৈ চাব আহি নহ'ব সেইটো কাৰ ইচাৰাত হ'ব সেইটো আপোনালোকে নিজে বুজি পাব কাৰ ইটো পাৰ্টি কৈ আছে নহয় আৰু এটা ইউডিএত আহিব আহি পেলাই বেলেগ এটা খেল খেলিব মই যিটো শুনা পাইছোঁ কিমানখিনি সঁচা কিমানখিনি শুনা পাই আছো তেওঁ বেলেগ পাৰ্টি আনি ইউ ডি এফৰ পৰা ইউ ডি এফ নিজকে বৰপেটা কেতিয়াও এম পি ইলেকশ্যনত সেইকাৰণে এইটো কাৰণে দিব কিমানখিনি সঁচা কিমানখিনি মিছাই মই তাৰমানে এনেকুৱা হৈছে নেকি যে বৰপেটাত কংগ্ৰেছক ডিফিট কৰাৰ কাৰণে ইউ ডি এফৰ হৈ চেয়াৰমেনক প্ৰক্ষেপ কৰি মাইনৰিটি ভোটটো ডিভাইড কৰিব এনেকুৱা চলি আছে সেনেকুৱা কোনে কৰি আছে এইটো কোনে কৰি আছে এইটো আপোনালোকে গম পাব এইটো মই কৈছোঁ ন তেওঁ যিটো পাৰ্টীৰ লগত উদাৰ নামা কৰি থাকে যাৰ ইচাৰাত চলে তেওঁৰ গুৰু যিজন গুৰুৰ কথাতে চব কাম কৰে কোন গুৰু আজমল চাহৰ গুৰু এজন আছে কোন কোন সেইজন শাসক দল মানে শাসক দল বিজেপি অঁ তেতিয়াহ'লে তেওঁ সেইটো সেইটো লাইনত চলি আছে বিজেপিটো দেখাই গৈছে যদি আমি চাব যাওঁ মুখ্যমন্ত্ৰীয়ে সকলো চলাই আছে মুখ্যমন্ত্ৰীয়ে চলাই মুখ্যমন্ত্ৰীয়ে যিটো ক'ব সেইটো বিৰোধীয়ে কৰি আছে এইটো আমাৰ আজমল বিৰোধীয়ে কৰি আছেতো তাৰমানে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আজমলৰ গৰু এইটো বাস্তৱ কথা আগৰ পৰা আজি নহয় যেতিয়া মই তেতিয়া দেখিছোঁ যেতিয়া মুখ্যমন্ত্ৰীয়ে আগত কংগ্ৰেছত আছিলে তেতিয়াৰ দিনতো দেখা পাইছোঁ মইতো তেতিয়াৰ দিনতো আছিলোঁ তেতিয়াৰ পৰা মই দেখা পাই আছোঁ তে মুখ্যমন্ত্ৰীয়ে প্ৰায় এটা কথা কয় যে সকলো দলতে মোৰ মানুহ আছে সেয়া ইউ ডি এফে হওক বা আপোনাৰ কংগ্ৰেছে হওক বিৰোধীত প্ৰতি দলত মোৰ মানুহ আছিলে প্ৰায়তো কওঁ শুনো ইউ ডি এফত কোন কোন আছে আপোনাৰ দিছে কাৰণ যিহেতু আপুনি ইউ ডি এফত আছিলে মই ইউ ডি এফ গোটেই পাৰ্টিটোৱে তেওঁৰ তেওঁাই আছে কিন্তু তেওঁলোকৰ যিবিলাক বাক যুদ্ধ সেই কাজিয়া হৈছে এইবিলাক কি চব বাৰটা বাজি তাৰ বাহিৰে মানুহক দেখুৱায় বিজেপিৰ লগত দেখাত তেওঁলোকে বিৰোধীতে দেখায় বা দেখুৱায় এইবিলাক একো নাই চব মিছা ভিতৰি ভিতৰিবিলাক হৈ যায় নেকি আৰু প্ৰায় আপুনি যিটো ইউডিএফৰ বিধায়ক আছিল তেতিয়াও হৈছে যে হষ্টেডিঙৰ কিছুমান যে ইউ ডি এফৰ বিধেয়ক কেনে বচা হৈছে আচলতে হৈছিল নেকি এতিয়া বাস্তৱত এইবাৰতো হৈছে এইবাৰ আমি নতুনকৈ জইন কৰিছোঁ আমাৰ এইটো পাৰ্টিকে বদনাম কৰিবৰ কাৰণে ইউ ডি এফৰ গোটেইখিনিয়ে ভোট দিছে হেৰিত ৰুলিং পাৰ্টীক ৰাজ্যসভাত ৰাজ্যসভাত কংগ্ৰেছক বদনাম কৰিব বদনাম কৰিবৰ কাৰণে এইবিলাক কৰিছে কংগ্ৰেছক বদনাম কৰিবৰ কাৰণে এই আমাৰ ইউ ডি এফৰ যিবিলাক এম এল এ আছিল চবকেইটা মিলি কংগ্ৰেছে বদনাম কৰিবৰ কাৰণে ৰাজ্যসভাত ভোটটো দিছে আপুনি বিধায়ক হোৱা সময়তো এনেকুৱা ধৰণৰ অভিযোগ আহিছিল কিছুমানে ইউ ডি এফৰ বিধায়কে ভোট দিয়া বুলি ওলাইছিল তেতিয়াৰ দিনত মই সেইটো ক'ব নোৱাৰোঁ প্ৰেক্টিকেলি তেতিয়া ইমান ইমান ডাঙৰ হেৰি হোৱা নাছিলে ইমানকেইটা ভোটৰ ডিফাৰেঞ্চ নাছিলে এটা দুটাৰে আছিলে সেইটো এটা দুটাতে ইমান ক'ব নালাগে এইবাৰতো বাস্তৱত ছয় সাতটা বোট দি কংগ্ৰেছক বদনাম কৰিব কাৰণে ট্ৰাই কৰিছে কংগ্ৰেছৰ এজনে এনেকুৱা কৰা নাই কিন্তু কৰিছে ইউ ডি এফ পাৰ্টীয়ে চব কংগ্ৰেছক বদনাম বদনাম ইউ ডি এফৰ ইমান কেইটা চিটেই নাহে যদি কংগ্ৰেছৰ লগত এলায়েঞ্চ নহ'লে নহ'লেতো ইউ ডি এফৰ ইমান সমষ্টিয়ে নোলালে তেনে মেলি এতিয়া আপুনি ছাব্বিছত চাব কেইটা ওলায় নাই আকৌ আমি এই কথাটো যে হষ্টেডিঙত যে আপুনি ক'লে যে ইউ ডি এফৰসকলে বিজেপি ভোট দিয়ে বা বিজেপিৰ মুখ্যমন্ত্ৰী মতে আজমল চলে আজমলৰ মতে তেওঁ দলটো বা বিধেয়কসকল চলে বিনিময়টো কি বিনিময়টো তেওঁলোকে গম পাব আমিতো বাস্তৱত একো নাজানো নহয় বিনিময়টো ওৱানমেন শ্ব' চলি আছে ইয়াতে তাৰমানে এনেকুৱা আছিল যে আপুনি ইউ ডি এফত বিধেয়ক হৈ থকাটোৱেও যি অকল আপোনাক যে বিধায়কেই হৈছে ভিতৰৰ কথাবিলাক নজনাই নেকি এনেকুৱা আছিল নেকি তেনেকুৱা আছিলে তেওঁলোকৰ কথা হ'ল আমি যে মাত মাতি গৈছিলোঁ সেইটো মাত মাতিব নালাগে সাহস দলৰ এগেইনষ্টত মই মাত মাতি গৈছিলোতো সেইটো মাত মাতিব নালাগে মোকো মনে মনে থাকিব লাগে তেওঁলোকৰ ইনষ্ট্ৰাকশ্যন হ'ল সেইটো ইউ ডি এফটো বিজেপিৰ কেতিয়াৰ পৰা চলিছে বিজেপিৰ মতে বহুত এইটো আগৰ পৰাই চলি আছে পৰম্পৰা তেতিয়াৰ পৰা সোণোৱালৰ চৰকাৰখনতো একেই আছিল একে আছিল তেতিয়াতো ছেকেণ্ড মেন কোন আছিলে সোণোৱাল গভমেণ্টে চবতকৈ বেছি বিৰোধিতা কৰিলে মই এজন এম এল এ কৰিছিলোঁ যে আপুনি দেখা গৈছিলোঁ যে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে আপুনি সাংঘাটিক ধৰণে আপুনি সৰব হৈ আছিল তেতিয়া আপোনাক ক'ব পাৰে কি প্ৰেছাৰ আহিছিল নেকি আহিছিলে অঁ হাইকামাণ্ডৰ পৰা আহিছে মনে মনে থাকে ইমান হুলস্থুল কৰিছিল তুমি ইমান চিঞৰ বাহৰ কিয় কৰি আছা কি লাভ চিঞৰ বাহৰ কৰি লাভ নাই বাদ দিয়া যি হৈছে মই আৰু মনে মনে থকা নাই মই যিমানখিনি মাত মাতি গৈছোঁ মাতি গৈছোঁ গৈছোঁহে মই মই বন্ধ কৰা নাই কৰাপশ্যনৰ এগেইনষ্টে হওক যি যি বস্তু পাইছোঁ মাত মাতি ৰাইজৰ কাৰণে মাত যিমানখিনি দুখীয়া ৰাইজে বোট দি বনাইছে ৰাইজৰ কাৰণে মাত মাতিব লাগিব না মা মুখখন বন্ধ কৰিলে মই বিধায়কৰ মানে নাই আজিকালিৰ বিধায়কবিলাকৰ মাতে নোলায় মই দেখা পাইছোঁ নহয় আমাৰ বৰাক যিকেইজন বিধায়ক আছে বিৰোধী আছে যদি ৰাইজৰ কাৰণে কিবা মাত মাতি আছে নেকি এজনেতো মা নাই কিয় নামাতে কিয় নামাতে এইটো আপোনাৰ এইটো আমাৰ দৰে কিবা প্ৰেছাৰ পৰিছে বিজেপিৰ পৰা প্ৰেছাৰ দুইফালৰ পৰা আছে তাৰ বাৰীতো বেলেগ আমাকতো তেতিয়া মোৰতো ওৱান চাইডেড আছিলে এতিয়া দুটা চাইডৰ পৰা শুনিছোঁ ইফালে কৰিলে ইফালে পাৰ্টি ৰুলিং পাৰ্টীয়ে আকৌ ফাণ্ড চাণ্ড দিওঁতে কমাই দিব সেই ফাণ্ডৰ ভয়তে কমিশ্যনৰ ৰাজ চলাব যে সেইবিলাকৰ ভয়তে হেৰি কৰি আছে মই ভাবোঁ এই যিবিলাক কৰাপশ্যন চলি আছে এইবিলাক যদি মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাম যে হাইলাকান্দি যিটো এই চিণ্ডিকেট ৰাজ কমিশ্যন ৰাজ চলি আছে বৰাকবেলিত সেইবিলাক চেণ্ড চিণ্ডিকেট এই এইবিলাক কমিশ্যন ৰাজটো বন্ধ কৰিব লাগে যদি মুখ্যমন্ত্ৰী আপোনাৰ পৰা এনেকুৱা তথ্য বিচাৰে মই ৰাইজে কৈ আছে মই ৰাইজৰ কথা কথামতে কৈ আছোঁ যিমান ঠিকাদাৰ আছে ঠিকাদাৰবিলাকে আহি কয় দাদা আগত আপুনি থাকোঁতে আমিতো কেতিয়াও এনেকুৱা কাম কৰা নাই কমিশ্যন দিয়া নাই এতিয়া মানে চৰকাৰক দিব লাগে মন্ত্ৰীক দিব লাগে নে বিধায়কবিলাকো দিব লাগে বিধায়কবিলাকক দিব লাগে বিৰোধী বিধায়কবিলাকক ডাইৰেক্টলি বিধায়কবিলাকে হস্তক্ষেপ কৰে কামবিলাকত এতিয়াও চলি আছে এতিয়াও কণ্টিনিউ চলি আছে আপুনি যিহেতু দেখা পাইছোঁ যে আগৰ সোণল চৰকাৰখনত আপুনি সাংঘাটিক ধৰণে আপুনি সৰব আছিল সেই চৰকাৰৰ যিকোনো ধৰণৰ দুৰ্নীতিৰ বিৰুদ্ধে আপুনি প্ৰায়ে সংবাদমেল দিছিলোঁ এনেকুৱা কৰিছিল মইতো সংবাদমেল দিছোঁ আজিলৈকে মই কোনো বিৰোধী এম এম এল এজনৰ সংবাদমেল দেখা নাই মই তথ্য চহকাৰে সংবাদমেল কৰিছিলোঁতো বিনা তথ্য দিয়ে সংবাদমেল এদিনো কৰা নাই মই আপোনাৰ টিকেট নোপোৱাৰ সেই এটা কাৰণ নেকি সেইটোৱে হ'ব এতিয়া প্ৰথম কাৰণ আপোনাৰ পৰা পাঁচ কোটি বিচাৰিছিল আৰু মই টিকেট নোপোৱাৰ সেইটো এটা কাৰণ হ'ব পাৰে দ্বিতীয়টো কাৰণটো চৰকাৰৰ বিৰুদ্ধে আপুনি সৰাবৈ আছিল সেই দুটা কাৰণত সেই দুটা কাৰণেই হ'ব তাৰ বাহিৰেতো বেলেগ একো ৰিজনে দেখা নাই তাৰমানে এনেকুৱা নেকি যে ইউ ডি এফত যদি হয় সুযোৰ হৈ থাকিব অঁ সি এটাত থাকি যাব সেইটো সেইটোৱেতো হয় সুযোৰ কৰি থাকিলে তুমি থাকিব পাৰিবা নহ'লে নোৱাৰা ডাঙৰ ডাঙৰ মানুহবিলাক যিবিলাকে ইউ ডি এফ পাৰ্টি গঠন কৰিছিলে তেওঁলোকো ওলাই যাব খেদি দিছে নহয় পাৰ্টি আপোনালোকে দেখিছে পাৰ্টিত যিটো আইন কানুন আছে সেই সেই মাত মাতা মানুহ আছিলে আপোনাৰ দেখা পাইছে নহয় এম এল এ কেইজন আছিলে পাৰ্টিত মাত মাতা মানুহ আছিলে জানো কিন্তু যোনে মাত মাতিছে তেওঁক আউট কৰি থৈছে নেক্সটবাৰ তেওঁক ৰখাই দিলে ছেইমটো মুহূৰ্ত এইটো দৰ্শা তাৰমানে এই যিটো আপুনি ক'লে যে মাত মাতাৰ কাৰণে আউট আঁতৰি যাব লগা হয় বা আঁতৰাই দিয়া হয় এইটো আচলতে দলে আঁতৰাই দিয়ে এনে দলক ওপৰৰ বেলেগ বিজেপিৰ পৰা হেঁচাত এইটো হেঁচাতে কৰে বিজেপিৰ হেঁচাত এইবাৰ ছেম হেঁচা হৈছে তেন্তে ইউ ডি এফ এতিয়া আজি যোনটো আপুনি বিৰোধী বুলি কয় নে শাসকীয় দলৰ বুলি ভাবে আপুনি তেওঁলোকে শাসকীয়াতকৈ কম নহয় এওঁলোকক এই মুছলমান যিটো আমাৰ মাইনৰিটিৰ মানুহ বুলি কয় মাইনৰিটিৰ কলংক এইটো মানুহ আজমল অঁ মাইনৰিটিৰ কাৰণে কি কৰিছে একো কৰা নাই নামতে আছে মাইনৰিটি খালী ভোটকেইটা ল'বৰ কাৰণে মাইনৰিটি তাৰমানে আৱেগিক কৰি মাইনৰিটি আৱেগিক কৰি ৰাজনৈতিক এটা মুনাফা লৈ মুনাফা লৈ আছে বেলেগ একো নাই যে আপুনি যিহেতু শেহতীয়াভাৱে আকৌ ইউ ডি এফসকলে কংগ্ৰেছত যোগদান কৰিলে কংগ্ৰেছলৈ আহিলে মই দেখিছোঁ এতিয়া বিৰোধী কোনোৱে মাত নামাতে মই কিছুমান ক্ষেত্ৰত কথা বতৰা পাতিবলৈ ৰাইজে মোক সোধে আপোনালোকৰ মিডিয়াৰ মানুহকৈ সোধে দাদা কিবা ক'ব নেকি এইটো ক্ষেত্ৰত মই ক'লো মই কোনো পাৰ্টীৰ মানুহ নহয় ভাই এতিয়া মই কি কৰিম বোলে কোনোবা পাৰ্টিত যাওক আপুনি তেতিয়া ৰাইজেও মোৰ সমষ্টিৰ ৰাইজেও ক'লে আপুনি কংগ্ৰেছ পাৰ্টীত জইন কৰি লওক আমাৰ কাৰণে কিবা কিবি মাত মাতিব পাৰিব আমাৰতো মাত মাতা মানুহ নাই আপুনি অলপ কিবা এটা পাৰ্টিত জইন কৰে এই মই বাধ্য হৈ জইন কৰিলোঁ কংগ্ৰেছৰ ভৱিষ্যতটো কি দেখা পাইছে এতিয়া ভাল হ'ব আপুনি চাওক এই চেভেনটি টুৰ পৰা চাই আহক যেতিয়া এটা ৱাৰ্ড মোৰ মনত আছে মই সৰু আছিলোঁ ইন্দিৰাক মায়ে আগে আছিলে দেশৰ মন্ত্ৰী এখন কাৰ্বাছৰৰ চীনত ইন্দিৰা গান্ধী থিয় হৈছিলে এতিয়াও দেখিছোঁ কংগ্ৰেছে আকৰ্ষ নিব বিচাৰিছে কিন্তু কংগ্ৰেছে আগৰ জেগাত আহি পাব আৰু অসমত হ'বনে অসমতে হ'ব গোটেই ইণ্ডিয়াতে হ'বিকেন্দ্ৰিক যোনে কৰাই আছে চব ঠিক হৈ যাব এইবিলাক আপুনি লবি কেন্দ্ৰিক কওক আৰু যিয়ে কওক কংগ্ৰেছটো কংগ্ৰেছে আছে কংগ্ৰেছ আজিলৈকে কংগ্ৰেছে হৈ আছে নাই কিন্তু দেখা গৈছে এতিয়া বিজেপিয়ে বিচাৰিছে যে মাইনৰিটি মেজৰিটি ডিভাইডৰ কাৰণে তেওঁলোকে হেৰি কৰি আছে গোটেই যিখিনি এতিয়া মুছলমান ভোট আছে আমি দেখা পাইছোঁ যে ইউ ডি এফে যদিও তেওঁলোকে ছেকুলাৰ বুলি কয় তেওঁলোকৰ যিটো ভোট বেংক ভোট বেংক এইটো সদায়তো মাইনৰিটি বেচ ইউ ডি এফে আল্টিমেটলি কংগ্ৰেছৰ এই যিকেইদিন উল্টা চিটৰ বকাবকেও কংগ্ৰেছৰ এলায়েন্স কৰিবৰ কাৰণে এইবিলাক কাৰোবাৰ ইচাৰাত কৰি আছে নহ'লে ইমান পাগলা হ'ব কিয় কংগ্ৰেছৰ এলায়েন্স কৰিবৰ কাৰণে এই টিভি মিডিয়াত দেখা পাওঁ মাইনৰিটি ভোটটো আজি আজিৰ দিনত কাৰ পক্ষত আছে বুলি ভাবে আমাৰ পক্ষতে আছে কংগ্ৰেছৰ পক্ষতে আছে হাইলাকান্ধীতো ৰাইজে মোক আনি কংগ্ৰেছত জইন কৰা মোৰ মোৰ মৰ্জিত হোৱা নাই নহয় মোৰ ৰাইজৰ কথাৰ ওপৰত ডিপেণ্ড কৰি আহি তো কংগ্ৰেছত আহিছোঁ এইবাৰ কি হ'ব পাৰে নিৰ্বাচনত মাইনৰিটি ভোটখিনি বিশেষকৈ কেনেকুৱা ধৰণৰ আমাৰ আমাৰে হ'ব কংগ্ৰেছৰে হ'ব কিন্তু ইউ ডি এফেতো দাবী কৰিছে গোটেই মাইনৰিটি ভোটটো তেওঁলোকৰ ফালে আছে এবাৰ ইলেকশ্যন হৈ যাওক না তাৰপিছত আপোনালোকে গম পাব ৰাইজে কি কৰে ৰাইজে দেখাই দিব ভাৰতৰ আজি মানুহৰ লগত আছে না অৰিজিনেল কংগ্ৰেছৰ লগত আছে হাইলাকান্ধী সমষ্টিতো অৰিজিনেল কংগ্ৰেছৰ আজিৰ দিনতো ঘূৰি ইলেকশ্যন হওক না মই আজি আপোনাক কৈ গ'লোঁ আজি ইলেকশ্যন কৰি চাওক কালি চাব আপুনি হাই হাইলাকান্ধী কংগ্ৰেছে পূৰা দখল কৰিব এটাকেইটা সমষ্টি হা কংগ্ৰেছ আহিব যোনে যি কওক কাম নহ'ব একো

সেই মিত্ৰতাৰ পিছৰ পৰ্যায়ত কংগ্ৰেছৰ যিটো এই মিত্ৰতা নকৰিলে ইমান ইউ ডি এফৰ এম এল এ নহ'লহেঁতেন এতিয়া হাইলাকান্দি সমষ্টিকক ভোট না দিয়া কাঠিকড়াক যোন যোন চিটত জিকিছে ক হেৰি ইউ ডি এফ এই এইবিলাক কংগ্ৰেছৰ চিটটো আছিলে কংগ্ৰেছে জিকিছে এতিয়া কাতি কৰা চাওক ইউ ডি এফ টিকেট দিয়া নাই কাৰণেতো আমাৰ খল্লুৰ ৰহমান জিকিছে এতিয়া কাটলি চৰাত এই এই দুৰ্বল কেণ্ডিডেট দিয়াৰ কাৰণে সুজামুদ্দিন লস্কৰ জিকিছে আলকাপুৰতো ছেইম এইটোত কি কৰিছে আৰু ইণ্টাৰেষ্টিং কথা কৈছে তাতে কংগ্ৰেছে টিকেট দি দিব তোমালোকে মাল দিয়া দুটাৰ পৰা পইচা লৈছে যেতিয়া ইউ ডি এফে ইউ ডি এফ বাস্তৱ কথা এইটো হুলস্থুল লাগিছিলে এম এল এ ওচৰত আমি শুনা পাইছোঁ যিটো আলকাপুৰক এইটোক দিয়া হ'ব তেতিয়া আলকাপুৰ বিধায়কে আনি চবেই আনি মাল পেলাব লগা হৈছে এইটো ৰাইজৰ কথা মোৰ তাত কোনো এভিডেঞ্চ নাই সেইটো কথা আৰু তথাপিতো আপোনাৰবিলাক বা আপোনাৰ যিবিলাক আছে তেওঁলোকৰ পৰা শুনা পাইছে তেওঁলোকে কৈছে এনেকুৱা এনেকুৱা হৈছে আৰু মোক এজন বিশেষ ইউ ডি এফৰ ভৰাকৰ নেতাই মোক কৈছিলে আপুনি এইটো পাৰ্টিত থাকি লাভ নাই আপোনাক আগতে টিকেট দিয়া নহ'ব আপোনাক টিকেট দিলে আপুনি জিকি যাব সেইকাৰণে আপুনি আগৰ পৰা ৰাস্তা লওক বেলেগ পাৰ্টিত যাওক মই সেইটো চিন্তা কৰি ৰাইজৰ লগত আলোচনা কৰিলোঁ এনেকুৱা দুজন মানে ইউ ডি এফৰ ডাঙৰ নেতাই মোক কৈছে মই পাৰ্টিটো এৰিব লাগে নহ'লেতো পইচা দি টিকেট ল'ব নোৱাৰিম যেতিয়া তেতিয়াহ'লে লাভ নাই আৰু ইউ ডি এফত থাকি কংগ্ৰেছত পইচা নচলে নেকি মোৰ সেইটো একো এইবিলাক কংগ্ৰেছত কিয় পইচা চলিব এইবিলাকতো ওলাই থাকে কংগ্ৰেছতো মইতো দেখা নাই সেইটো পইচা দি থাকোঁ আপুনি আজি ইউ ডি এফৰ পৰা ওলাই আহিছে আপুনি ইউ ডি এফৰ কথা কৈছে কংগ্ৰেছৰ পৰা যিবিলাক নেতা ওলাই গৈ চিদিকামেদে চাওক তেওঁৰ কথা এতিয়া মই নকওঁ তেওঁ বেমাৰ হৈ আছে গা বেয়া তেওঁৰ কথাটো মই ডাইৰেক্টলি একো নকওঁ গা বেয়া মানুহ এজনৰ ওপৰত আগতে যিবিলাক তেওঁ মুকলিভাৱে কৈছে তেওঁ ৰাইজৰ কাৰণে কি কৰি কিবা মাত মাতিছে জানো একো কৰা নাই মনে মনে আহিছে মন্ত্ৰী হৈছে কি কৰিছে মাইনৰিটিৰ মন্ত্ৰী আছিলে তেওঁ কিবা কৰিছে জানো মই সেইটো জেগাত মই থাকিলে মই বহুত কিবা কৰিব পাৰিলোহেঁতেন কিন্তু তেওঁ মন্ত্ৰী থাকোঁতে বা হেৰি এম এল এ হৈছে ৰাইজৰ মাত নামাতে নহয় আৰু এটা বস্তু মই কৈছোঁ এই মাজত কেইদিনমান আগত মই ডাঙৰ এটা কথা কওঁ তেওঁৰ মাত তেওঁলোকে মাত নামাতে পাৰ্টীৰ ফেভাৰতো নামাতে গভমেণ্টৰ এগেইনষ্টত মাত নামাতে তেওঁতো ডাইৰেক্ট কি আপোনালোকে জানে চবেই ৰাইজে জানে এইটো মই ক'ব লগা একো নাই কি তেওঁ কাৰোবাৰ ইনষ্ট্ৰাকশ্যন ডাইৰেক্টলি চলে ৰুলিং পাৰ্টীৰ বিজেপি তেওঁ মোক ডাইৰেক্টলিও এদিন এয়াৰপৰ্টতে বহি পেলাই মোক কৈছে মই যে মই ক'লোঁ এতিয়া মাত মা নামাতে গ'লে আপুনি হেৰি আজমল চাবৰ এগেনষ্টত তেতিয়া ক'লে মই মাত মাতিব মোক মানা কৰি থৈছে মই লাষ্টত গৈ ইউ ডি এফৰ বলে খেলিব লগা হ'ব পাৰে তেনেকুৱা কৈছে আৰু আৰু এটা বৰ কথা কয় যে আপুনি অলপ আগতে কৈছিলে যে বিগত সময়ত সোণোৱাল চৰকাৰৰ দিনত আপুনি এজন বিধেয়ক আছিল সাংঘাটিকভাৱে আপুনি চৰকাৰী দুৰ্নীতিৰ বিৰুদ্ধে মুকলিভাৱে আপুনি প্ৰকাশ কৰিছিল অঁ মুকলিভাৱে প্ৰেছমিট কৰিছোঁ তথ্য দি প্ৰেছমিটাৰ তথ্য এতিয়া যিখন চৰকাৰ আছে এইখন চৰকাৰ এগেনষ্টত মাত মাতিব কোনো বিধায়কৰ সাহস নাই কিয় কিয় ভয় খায় মই ভয় খোৱা নাছিলোঁ মোৰ সেইবোৰ কৰা তেওঁলোকে যিটো কাৰপশ্যন কৰিছিল যদিও আপুনি বিধায়ক নহয় কিন্তু আপুনি সমাজততো আছে ৰাইজৰ লগত আছে গতিকে এইখন চৰকাৰৰ আপুনি দুৰ্নীতি চিণ্ডিকেট এইবিলাক দেখা পাইছেনে পোনে মই এতিয়া কংগ্ৰেছত সোমাই এতিয়া এইটো পাৰ্টীৰ হেৰিত পাৰ্টিত সোমাইছোঁ বেছি দিন হয় মাত্ৰ চাৰি পাঁচ তথাপিতো আপুনি যিহেতু যেতিয়া নিউট্ৰেল অৱস্থাত আছিল তেতিয়াওতো গোটেই মানুহখিনি যদিও আপুনি বিধেয়ক নহয় সেই মানুহখিনিৰ প্ৰতি সেই সমষ্টিৰ ৰাইজৰ প্ৰতি আপোনাৰো এটা নিশ্চিত আছে এতিয়া মোৰ দেখিলোঁ মই যিটো পাৰ্টিত মোৰ সেইটো পাৰ্টিত কোনো দায়িত্বই নাই ইউ ডি এফত আছিলোঁ যেতিয়া কোনো পাৰ্টিৰ মুক্ত একো পাৰ্টিতে

যেনেকৈ মাত মাতিছিলোঁ ষ্টাৰ্ট কৰিম মই মোৰ পাৰ্টীৰ লগত আলোচনা কৰিম এইটো এইটো বস্তুৰ ওপৰত কি কৰা যায় আলোচনা কৰি কৰিব লাগিব মইতো আগত আলোচনা নকৰাকৈ কৰিছোঁ বিধেয়ক হিচাপত বিধায়ক হিচাপত কৰিছোঁ মই মই দেখিছোঁ এইটো ৰাইট মোৰ মই মোৰ যিটো ৰাইট দেখিছোঁ ৰাইটৰে ফেভাৰত কথা পাতিছোঁ এতিয়াৰ এতিয়াও মই যিটো ৰাইট দেখিম মোৰ ষ্টেট প্ৰেছিডেণ্টৰ লগত আলোচনা কৰি পাৰ্টীৰ ভিতৰুৱাকে আলোচনা কৰি যিটো কৰিব লাগে মই সেইটো প্ৰতিবাদ কৰিম আৰু যিহেতু আমাৰ সময় প্ৰায় শেষ হৈ আছে শেষ প্ৰশ্ন আপোনাক কৰিব খুজিছোঁ পৰৱৰ্তী যিহেতু দুহেজাৰ ছাব্বিছত আকৌ বিধানসভা নিৰ্বাচন আহি আছে দুহেজাৰ চৌব্বিছত লোকসভা নিৰ্বাচন আহি আছে এই নিৰ্বাচনত আপুনি যিটো দলত যোগদান কৰিলে এই কংগ্ৰেছৰ ফলাফলটো কি দেখা পাইছে আৰু আপোনাক সুধিছোঁ যে ছাব্বিছত আপোনাক আকৌ এচেম্বলিত বিধেয়কৰ ওপৰত দেখা পোৱা যাব নেকি এইটো পাৰ্টিৰ ওপৰত ডিপেণ্ড কৰিব মোৰ ওপৰত একো নাই এতিয়া ৰাইজে আৰু পাৰ্টীয়ে যিটো ডিচিশ্যন আত্মবিশ্বাস কিমান আছে মোৰ হাণ্ড্ৰেড পাৰ্চেণ্ট আত্মবিশ্বাস আছে মই তেতিয়াহ'লে জিকিমেই পাৰ্টীয়ে টিকেট দিব মই জিকিমেই হাণ্ড্ৰেড পাৰ্চেণ্ট এতিয়া পাৰ্টিৰ কি হ'ব হা পাৰ্টিৰ পাৰ্টীয়ে ফুল হেৰি হেৰি পাব ফুল মেজৰিটি পাব ৰাগব পোন্ধৰটা চিটাৰ আঠটাই পাব দহটা পাব ফাইনেলি বিজেপিৰ নায়িকা হ'ব বৰাক হয় এয়া আছিল আনৰ ৰচন লস্কৰ হাইলাকান্দি প্ৰাক্তন বিধেয়ক বৰ্তমান কংগ্ৰেছৰ নেতা বুলিয়ে কৈছোঁ তেখেতে বহুত কথা কৈ গ'ল বা বহুত কথা ৰৈ গ'ল পৰৱৰ্তী সময়ত নিশ্চিতভাৱে তেখেতক আমি আকৌ লগ পাম আকৌ কথা পাতিম আৰু আজি আমাৰ এই অনুষ্ঠান কৰ্ণাৰ কি কৰি ইমানতে সামৰিছোঁ ধন্যবাদ